নমস্কাৰ মানুহে আত্মসংযম কেনেকৈ বৃদ্ধি কৰিব পাৰে উইল পাৱাৰ মানে আপুনি ধৰি লওক কাম এটা কৰিছে বা কাম এটা কৰি আছে আৰম্ভণিৰ পৰা শেষলৈকে আপোনাৰ মানসিক যিটো শক্তি সেইটো ঠিকেই ৰাখিবলৈ কেতিয়াও হতাশ নহ'বলৈ আপুনি এই কি কেনেকৈ সংযমী হ'ব পাৰে মানে আপোনাৰ যিটো আত্মসংযম সেইটো কেনেকৈ বৃদ্ধি কৰিব পাৰে এই প্ৰসংগত কেইটামান কথা ক'বলৈ আগবাঢ়িছোঁ প্ৰথম কথা হ'ল আপোনাৰ ব্যক্তিগত জীৱনত কৰ্মময় জীৱনত আপুনি হয়তো বহুতো কাম আৰম্ভ কৰিছেই কিন্তু শেষ কৰিব পৰা নাই ইয়াৰ এটা প্ৰধান কাৰণ হ'ল আপোনাৰ আত্মসংযমৰ অভাৱ হৈছে এটা পৰ্যায়ত মানে আপুনি যিধৰণে কামটো আৰম্ভ কৰিছিল মাজত দেখিলেই যে বহুত জটিলতা আছে বহুত চেলেঞ্জ আছে গতিকে আপুনি গৈ গৈ শেষ কৰিব নোৱাৰিলে কামটো অৰ্থাৎ আপুনি কৃতকাৰ্য হ'ব নোৱাৰিলে কিন্তু তেনেকুৱা কাম বিজ্ঞানীসকলে যিটো কৰিয়ে থাকে শেষত তেওঁলোকে কৃতকাৰ্য হয় ইয়াৰ পৰা আমি শিকিছোঁ আচলতে মানুহৰ যিটো আত্মসংযম উইল পাৱাৰ সেইটো যিকোনো প্ৰকাৰে বৃদ্ধি কৰিবই লাগিব আপোনাক তিনিটা কথা মই ক'ব খুজিছোঁ এই তিনিটা কথাৰে আপুনি আত্মসংযম যিকোনো কাম কৰি থাকোঁতে বৃদ্ধি কৰি ল'ব পাৰে প্ৰথম কথা হ'ল আপুনি যি কামেই নকৰক আপোনাৰ কামটোৰ এটা নিশ্চয় টাৰ্গেট বা উদ্দেশ্য আছে ইয়াৰ শেষটো কেনেকুৱা ভাল কামৰ ক্ষেত্ৰত কৈছোঁ সেই শেষটো যিটো টাৰ্গেট সেই সম্পৰ্কত আপোনাৰ এটা স্পষ্ট ধাৰণা থাকিব লাগিব আমি এখন নাওলৈতো নৈত এনেই যাব নোৱাৰোঁ হয়তো সিপাৰৰ এটা লক্ষ্য আছে তেনেকুৱা এটা স্থানলৈ আমি যাব লাগিব অৰ্থাৎ এইমটো মানুহে যিটো উদ্দেশ্য কৰে সেইটো যদি আপোনাৰ স্পষ্ট নহয় আপুনি এটা ব্লাৰ এটা জটিলতা বা খুব অস্পষ্ট এটা চিন্তা আপোনাৰ মনত ৰাখে যে সেইটো হ'বনে নহয় তেনেকুৱা হ'লে আপোনাৰ ভুল হ'ব সেইকাৰণে আপোনাক কৈছোঁ যে আপুনি আপোনাৰ লক্ষ্যৰ ক্ষেত্ৰত এটা স্পষ্ট মনোভাৱ ৰাখিব লাগিব দ্বিতীয়তে আপুনি যিটো কাম কৰিব সেইটো হেভ হেজাৰডলি অৰ্থাৎ খুব দৌৰা দৌৰিকৈ নহয় যিহেতু আপুনি এটা উদ্দেশ্যত উপনীত হোৱাৰ কাৰণে আপুনি ঠিক কৰি লৈছে বা কৃতকাৰ্যতাৰ কাৰণে আকাংক্ষা কৰিছে আপুনি কামটো লাহে লাহে ধিৰ স্থিৰভাৱে আগ পিছ ভাবি কৰি গৈ থওক আমাৰ সাধাৰণতে বহুত কাম এনেকুৱা হয় যে কিবা এটা কাম কৰিবলৈ গৈ দেখিলে জটিলতা আছে গতিকে জটিলতাখিনি ভাগিবৰ কাৰণে তেওঁ দৌৰা দৌৰি কৰিলে বা কিবা এটা গতি ল'বলৈ চেষ্টা কৰিলে সেইটো নহয় আপুনি যিটো কাম কৰিব সেইটো খুব ধৈৰ্য্যভাৱে স্থিৰভাৱে কৰি থাকিবলৈ যত্ন কৰিব যাতে আপুনি দৌৰা দৌৰি নকৰে এইটো এটা কথা এতিয়া তৃতীয়তে মই এতিয়া তৃতীয়তে আপোনালোকক ক'ব খুজিছোঁ আপোনালোকে কামটো কৰোঁতে এখন ৰুটিন বনাই ল'ব মানে আমাৰ বহুত কাম সাধাৰণতে আমি কৰিবৰ কাৰণে বিৰাট আগ্ৰহ কৃতকাৰ্য হ'বলৈ খুব চেষ্টা কৰোঁ কিন্তু আমি কেইদিনমানৰ কাৰণে কৰিলোঁ মন বান্ধি কৰিলোঁ মাজতে আকৌ ৰৈ গ'লোঁ আকৌ কৰিলোঁ তেনেকুৱা নহয় এটা ৰুটিনৰ মাজত নিয়মানুবৰ্তিত পালন কৰিব লাগিব যিকোনো কামে কৃতকাৰ্য হ'বলৈ হ'লে আপুনি এটা ৰুটিনৰ মাজত যেতিয়া কৰি গৈ থাকিব তেতিয়া প্ৰতিটো পৰ্যায়তে সেই কামটোৰ যিটো উন্নতি ডেভেলপমেণ্ট সেইটো আপুনি পাই থাকিব আৰু জটিলতাবোৰ ভাঙিবৰ কাৰণে যিকোনো এটা কাম কৰিবৰ যাওঁতেই কৃতকাৰ্য হ'বলৈ হ'লে আপোনাৰ জটিলতা থাকিব আৰু সেই জটিলতাটো যদি ভাঙিবলগীয়া হয় তেতিয়া আপুনি নিশ্চিতভাৱেই ৰুটিনৰ মাজেৰে কাম কৰিব লাগিব কাৰণ ৰুটিনৰ মাজেৰে কাম কৰিলে কি হয় কোনোবাটো পৰ্যায়ত আপুনি কৃতকাৰ্য হৈছে কোনোবাটো পৰ্যায়ত আপুনি জটিলতা পাইছে গতিকে জটিলতা পোৱা পৰ্যায়টোত আপুনি নিৰাশ এইকাৰণে নহ'ব যে এটা পৰ্যায়ত আপুনি কৃতকাৰ্য হৈছে গতিকে এই তিনিটা কথাৰ মাজেদি মই ভাবোঁ আপোনালোকে আত্মসংযম বৃদ্ধি কৰিব পাৰিব আৰু আত্মসংযম অবিহনে আমাৰ আচলতে জীৱনত বহুত কাম বেয়া হৈ যায় আৰু আমি ভবামতে বহুত কাম আমি কৰিব নোৱাৰোঁ ধন্যবাদ আপোনালোকক আত্মসংযম সম্পৰ্কত তিনিটা উপায় দিলোঁ আশা কৰোঁ উপলব্ধি কৰিব পাৰিছে ইমানতে